ঠিক আছে, আপোনালোকে ৰাতিপুৱা শুই উঠোঁতে, শুই উঠাৰ পিছতে আপুনি কৰিব পাৰে বা দিনটোত যেতিয়াই সময় পায় আপোনালোকে মেডিটেশ্যন কৰিব, ঠিক আছে। মেডিটেশ্যনৰ ইমান পাৱাৰ আছে যে মই মানে এটা ক্লাছত কৈ শেষ কৰিব নোৱাৰোঁ, ঠিক আছে। স্পেচিয়েলি আপোনালোকে পঢ়াৰ ক্ষেত্ৰত বহুত ফ'কাছ কৰিব লাগে, হয়নে? পঢ়াৰ ক্ষেত্ৰত আপোনালোকে পঢ়ি আছে আৰু পঢ়ি থাকোঁতে যিটো বিষয়বস্তু পঢ়ি আছে সেইটোৰ পৰা ধ্যানটো গুচি যায় কেতিয়াবা। এই মায়ে কি কৈছিলে সেইটো, এই সেইটো কাপোৰটো কিনিলে ভাল হ'বনে নিকিনিলে ভাল হ'ব, মিন্ত্ৰাতেতো মই উইচ লিষ্টত থৈ দিছোঁ, হয়নে? সেইবিলাক আহি থাকেনে নাই মাইণ্ডত? কিন্তু কেতিয়া সেই ড্ৰেছটোৰ কথা ভাবি ভাবি কিমান সময় গুচি যায় গমেই নাপায়, হৈছেনে কেতিয়াবা? হৈছে। সেইটো কাৰণে, সেইটো এইটো কাৰণে হয় কাৰণ কি, মনটোক আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ, ঠিক আছে। আৰু মনটোতে আমাৰ আৱেগ, অনুভূতি, সকলো বস্তু সোমাই থাকে, ঠিক আছে। মনটোক আপোনালোকে যিমান কণ্ট্ৰল কৰিব পাৰিব সিমানেই আপোনালোকে নিজৰ লাইফটোৰ ওপৰত কণ্ট্ৰল আনিব, ঠিক আছে। যদি মনটোৰ ওপৰত কণ্ট্ৰল নাথাকে, মনটোৰ কি আছে, তাৰ একো নাই, লাগ বান একো নাই, তাৰ একো শিকলি নাই, সি য'ত ত'ত গৈ থাকিব, ঠিক আছে। আৰু আপোনাৰ সময় নষ্ট কৰি থাকিব, কিন্তু সময়টো আপোনাৰ ঘূৰি নাহে। নেক্সট বস্তু হৈছে আপোনালোকে একো একোজন লিডাৰ হ'ব লাগিব। মই ক্লাছৰ মাজে মাজে সদায় কৈ থাকোঁ, এজ চিভিল ছাৰ্ভেণ্ট আপোনালোকে কেনেকুৱা হ'ব লাগিব, হয়নে? চ' এজ লিডাৰ প্ৰথমতেতো আপুনি নিজকে লিড কৰিব লাগিব, প্ৰথমতে আপুনি নিজৰ মনটোক লিড কৰিব লাগিব। এই যে আপোনালোকে এই পজিশ্যনটো এছ এছ বিষয়া হ'ব বিচাৰিছে বা আই এছ বিষয়া হ'ব বিচাৰিছে, তাৰ মূল কাৰণ হৈছে ইউ লাইক পাৱাৰ, হয়নে? আপোনালোকে কণ্ট্ৰলত থাকি ভাল পায়, মানুহৰ ওচৰত আপোনাৰ সেই ধৰণে আপুনি এটা অথৰিটি লৈ ভাল পায়। প্ৰথম অথৰিটিটো আমি নিজৰ ওপৰত আনিব লাগিব, আমাৰ মাইণ্ডৰ ওপৰত আনিব লাগিব, আমাৰ মনৰ ওপৰত আনিব লাগিব। আৰু সেইটোত সহায় আটাইতকৈ বেছি কৰে মেডিটেশ্যনে, ঠিক আছে। চিম্পল মেডিটেশ্যন, কোনো ধৰণৰ আপোনাক তপস্যা জপ কৰিবলৈ মই মন্ত্ৰ নিদিওঁ, ঠিক আছে। তেনেকুৱা মন্ত্ৰ মোৰ ওচৰত একো নাই। চিম্পল এটা কথা, আপোনালোকে উশাহ কেনেকৈ লৈছে, উশাহটো এৰিছে, সেইটোত ধ্যান দিয়ক, সেইটোৱে ধ্যান,